নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে নিউ এছঅপি অমিক্ৰনৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যত নতুন এছঅপি সান্ধ্যায়নৰ নতুন সময় নিৰ্ধাৰণ মাস্ক নিপিন্ধিলে জৰিমনা ভৰিব লাগিব এই মুহূৰ্তত আহি পৰিছে এখন নতুন এছঅপি দেশত ক্ৰমাৎ বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন এই ভেৰিয়েণ্টত আক্ৰান্ত ৰোগীৰ সংখ্যা দিনক দিনে বাঢ়ি থকা দেখিবলৈ পোৱা গৈছে ফলত প্ৰতিখন ৰাজ্যক প্ৰয়োজনীয়তা সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশনা দিছে কেন্দ্ৰীয় চৰকাৰে অসমত আজিৰ তাৰিখলৈ এজনো লোক অমিক্ৰনত আক্ৰান্ত হোৱা নাই যদিও ইয়াৰ বাবে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু সেইবাবেই পুনৰ প্ৰকাশ কৰা হৈছে নতুন এছঅপি জাৰি কৰা হৈছে নৈশ সান্ধ্যায়ন অৰ্থাৎ নাইট কাৰ্ফিউ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই নতুন এছঅপিৰ কথা সংবাদমেলযোগে ঘোষণা কৰে সংশোধিত এছঅপিত কেইবাটাও সালসলনি কৰা হৈছে নতুন এছঅপি অনুসৰি এতিয়া নিশা 11:30 বজাৰ পৰা পুৱা 6 বজালৈ কাৰ্যকৰী হ'ব নৈশ সান্ধ্যায়ন অৰ্থাৎ নাইট কাৰ্ফিউ তাৰ লগতে দেওবাৰৰ পৰা কাৰ্যকৰী হৈছে এই নতুন এছঅপি অৰ্থাৎ এই নতুন নিয়ম অৱশ্যে 31 ডিচেম্বৰ দিনটো সান্ধ্যায়নৰ পৰা ৰেহাই দিয়া হৈছে নতুন এছঅপি অনুসৰি নিশা 10:30 বজাৰ পৰা বন্ধ কৰিব লাগিব সকলো ব্যৱসায়িক প্ৰতিষ্ঠান হোটেল ৰেষ্টুৰা ধাবা ইত্যাদি মাস্ক নিপিন্ধিলে বা ৰাজহুৱা স্থানত থোৱালে ভৰিব লাগিব 1000 টকাৰ জৰিমনা আপোনালোকে মাস্ক নিপিন্ধিলে বা ৰাজহুৱা স্থানত যদি আপোনালোকে থু পেলায় তেনেহ'লে আপোনালোকে 1000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব চিনেমা হল হোটেলত মাত্ৰ 50% লোকৰহে অনুমতি দিয়া হৈছে দুপালি ভেকচিন লোৱা লোককহে চিনেমা হলত প্ৰৱেশৰ অনুমতি দিয়া হৈছে সভা সমিতিত থাকিব 50% লোকৰ আসন অৱশ্যে শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কোনো নতুন গাইডলাইন অনা হোৱা নাই পূৰ্বতে জাৰি কৰা নিয়মে বাহাল থাকিব লাগিব শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰত আনহাতে ধৰ্মীয় অনুষ্ঠানত 1 ঘণ্টাত 60 জন দুয়োপালি ভেকচিন লোৱা ভক্তৰ প্ৰৱেশত দিয়া হৈছে অনুমতি 1 সপ্তাহৰ ভিতৰত সকলো হস্পিটেলক সাজু হ'বলৈ নিৰ্দেশনা দিয়া হৈছে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে কেন্দ্ৰীয় চৰকাৰে চিধাই আপোনাৰ একাউণ্টত দিব 10,000 টকা মাৰ্চৰ পূৰ্বে কৰক এই কাম জানকেই আঁচনিৰ বিষয়ে সবিশেষ এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ কেন্দ্ৰীয় চৰকাৰে বিভিন্ন জনকল্যাণমূলক আঁচনিৰ কাম অব্যাহত ৰাখিছে ইয়াৰ জৰিয়তে সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকক বিভিন্ন সুবিধা আৰু আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে ইয়াৰ মাজৰে এখন আঁচনি হ'ল PM স্বনিধি আঁচনি এই আঁচনিৰ হিতাধিকাৰীসকলে চৰকাৰৰ পৰা লাভ কৰিব 10,000 টকা জানি লওক এই আঁচনিৰ বিষয়ে PM স্বনিধি আঁচনিৰ জৰিয়তে চৰকাৰে ষ্ট্ৰীট ভেণ্ডাৰ্ছসকলক 10,000 টকাৰ ঋণ প্ৰদান কৰিছে আৰু এই ঋণৰ বাবে কোনো গেৰাণ্টি দিয়া প্ৰয়োজন নাই ইয়াৰ উপৰি যদি আপুনি এই লোন সময়মতে উভতাই দিয়ে তেন্তে আপুনি ৰাজসাহাৰ্যৰো সুবিধা পাব কোনসকলে পাব এই আঁচনিৰ সুবিধা এই আঁচনিৰ সুবিধা নাপিতৰ দোকান মুচি পাণ দোকানী ধুবি পাচলি বিক্ৰেতা ফল বিক্ৰেতা তাৰ লগতে ৰেডি টু ইট ষ্ট্ৰীট ফুড চাহৰ ঠেলা ব্ৰেড পকোৰা বা কণী বিক্ৰেতা ফেৰিৱলা তাৰ লগতে ষ্টেচনাৰী বিক্ৰী কৰা লোকে লাভ কৰিব লোনৰ সৈতে জড়িত গুৰুত্বপূৰ্ণ কথা প্ৰথমে লোন লোৱাজনৰ মোবাইল নম্বৰ আধাৰৰ সৈতে লিংক হোৱাটো প্ৰয়োজন এই লোন তেওঁলোকে পাব যিসকলে 24 মাৰ্চ 2020 বা তাৰ পূৰ্বে এনেধৰণৰ কামত জড়িত এই লোনৰ সময় 2022 চনলৈ আছে যিসকলৰ প্ৰয়োজনীয় শীঘ্ৰে ইয়াৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰক ষ্ট্ৰীট ভেণ্ডাৰ্ছ চহৰ নগৰীয় বা গ্ৰাম্য হ'লেও কোনো কথা নাই আপোনালোকে যদি চহৰীয়া বা গাঁৱলীয়া হয় কোনো ধৰণৰ কথা নাই সকলোৱে এই আঁচনিৰ বাবে আবেদন জনাব পাৰিব এই লোনৰ সুদৰ ওপৰত ৰাজসাহাৰ্য আছে সেয়া চিধাই লোন লোৱাসকলৰ একাউণ্টত 3 মাহৰ হিচাপত ট্ৰান্সফাৰ হয় গেৰাণ্টি ফ্ৰী লোন এই আঁচনিৰ জৰিয়তে ষ্ট্ৰীট ভেণ্ডাৰ্ছক এবছৰৰ বাবে 10,000 টকাৰ লোন দিয়া হয় ঋণ লওঁতাই কোনো ধৰণৰ গেৰাণ্টি দিয়াৰ প্ৰয়োজন নাই ইয়াৰ উপৰি লোনৰ কিস্তি মাহিলী হিচাপতো দিব পাৰে
কিমান পোৱা যাব ৰাজসাহায্য? যদি ভেনদৰে পি এম স্বনিধি আঁচনিৰ লোনৰ কিস্তি নিয়মিতভাৱে উভতাই থাকে তেন্তে তেওঁ 7% বছৰি হিচাপত সুত প্ৰদান কৰা হয়। এই ৰাজসাহায্য 3 মাহৰ মূৰত বেংক একাউণ্টৰ জৰিয়তে দিয়া হয়। যদি আপুনি সময়মতে লোন পৰিশোধ কৰে তেন্তে আপোনাৰ একাউণ্টত সোমাব ৰাজসাহায্য। দৰ্শকসকল, যদি আপোনালোকে এই আঁচনিৰ বাবে আবেদন কৰিম বুলি ভাবিছে, যদি আপোনালোকে 10,000 টকা পাম বুলি আশা কৰিছে, তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত আপোনালোকে আমাৰ ছেকেণ্ড চেনেলৰ লিংক পাব। আপোনালোকে তাত এটা কমেণ্ট কৰিব, মই নিশ্চয় এটা ভিডিঅ' বনাই দেখাই দিম যে এই আঁচনিৰ বিষয়ে কেনেকৈ আপোনালোকে এপ্লাই কৰিবলৈ পাৰিব। 3 নম্বৰ খবৰটি হৈছে খ্ৰীষ্টমাছৰ পূৰ্ব সন্ধ্যাত ম্যানমাৰত গণসংহাৰ, মহিলা শিশুসহ 35 জনৰ নৃশংস হত্যা। খ্ৰীষ্টমাছৰ পূৰ্ব সন্ধ্যাত ম্যানমাৰত গণসংহাৰ, মহিলা শিশুসহ 35 জনক অতি নৃশংস হত্যা। অতি বৰ্বৰতাৰে হত্যাৰ পিছত জ্বলাই দিলে মৃতদেহ। ম্যানমাৰৰ ঘটনাই কঁপাইছে বিশ্ব। ম্যানমাৰৰ বৰ্বৰ হত্যাকাণ্ডক লৈ ৰাষ্ট্ৰসংঘটো কম্পন। অতি বৰ্বৰতাৰে হত্যাযজ্ঞ পূব ম্যানমাৰৰ কায়া ৰাজ্যত। মানৱ সমাজৰ বাবে কাম কৰা 2 লোককো দিলে জ্বলাই। বহু লোকক বন্দী কৰি জ্বলাই হত্যা কৰিলে ম্যানমাৰ সেনাই। ঘটনাত 1 সাংবাদিকৰ মৃত্যু। খ্ৰীষ্টমাছৰ সময়তে ম্যানমাৰ সেনাই ৰক্তাক্ত কৰি তুলিলে কায়া ৰাজ্য। খ্ৰীষ্টমাছৰ পূৰ্ব সন্ধিয়াত ম্যানমাৰত গণসংহাৰ, মহিলা শিশুসহ 35 জনক অতি নৃশংসভাৱে হত্যা কৰা হৈছে। 4 নম্বৰ খবৰটি হৈছে পৌৰ নিৰ্বাচনত বিধ্বস্ত বিজেপি। বিজেপি মেয়ৰক পৰাস্ত কৰিলে আম আদমী পাৰ্টীৰ প্ৰাৰ্থীয়ে। নিৰ্বাচনত বিধ্বস্ত বিজেপি। বিজেপি মেয়ৰক পৰাস্ত কৰিলে আম আদমী পাৰ্টীৰ প্ৰাৰ্থীয়ে। চণ্ডীগড় পৌৰ নিৰ্বাচনত বিজেপি বিধ্বস্ত। চণ্ডীগড়ৰ পৌৰ নিগমৰ 35টা ৱাৰ্ডৰ ভোটগণনা অব্যাহত। এই পৰ্যন্ত বিজেপিক পিছ পেলাই আগবাঢ়ি আছে আম আদমী পাৰ্টি। আম আদমী পাৰ্টীয়ে এই পৰ্যন্ত লাভ কৰিছে 7খন আসন। কংগ্ৰেছে লাভ কৰিছে 4খন আসন। বিজেপিয়ে লাভ কৰিছে 4খন আসন। ৱাৰ্ড নম্বৰ 17, 21, 25, 25, 1 আম আদমী পাৰ্টীৰ জয়। ৱাৰ্ড নম্বৰ 5 আৰু 13খন কংগ্ৰেছৰ জয়। তাৰ লগতেই ৱাৰ্ড নম্বৰ 9-3 জয়ী হৈছে বিজেপি। নিৰ্বাচনত বিধ্বস্ত বিজেপি। বিজেপি মেয়ৰক পৰাস্ত কৰিলে আম আদমী পাৰ্টীৰ প্ৰাৰ্থীয়ে। চণ্ডীগড় পৌৰ নিৰ্বাচনত বিজেপি বিধ্বস্ত। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে 31 ডিচেম্বৰ নিশা সুৰাপান কৰি চলাব নোৱাৰিব গাড়ী, অৱশ্যে আৰোহী হিচাপে পাৰিব আহিব আৰু। নতুন বছৰ সমাগত, ইয়াৰ আগমুহূৰ্তত প্ৰশাসনে 31 ডিচেম্বৰক লৈ বিশেষ নিৰ্দেশনা জাৰি কৰিছে। উল্লেখ্য যে ৰাজ্যত চৰকাৰে কাৰ্ফিউ জাৰি কৰিলেও 31 ডিচেম্বৰ দিনা ইয়াৰ পৰা ৰেহাই দিছে। 31 ডিচেম্বৰৰ বাবে জাৰি কৰা নিৰ্দেশনা অনুসৰি চালকে সুৰাপান কৰি গাড়ী চলাব নোৱাৰিব। চালকে সুৰাপান কৰি আহিলে আৰোহী চালক সকলো আৰক্ষীৰ আলহী হ'ব লাগিব। অ'লা উবেৰ তাৰ লগতে পি ইণ্ডিয়া কেবৰ বিৰুদ্ধেও কঠোৰ পৰিবহণ বিভাগ। অ'লা উবেৰ পি ইণ্ডিয়া কেবৰ ওপৰত চোকা দৃষ্টি ৰাখিছে বিভাগে। যিসকল সুৰাপায়ে 31 ডিচেম্বৰ দিনা সুৰাপান কৰি কেব ব্যৱহাৰ কৰে সেইসকলক সকিয়নি প্ৰশাসনৰ। কেব চালকে অভিযোগ দিব পাৰিব সুৰাপায়ী আৰোহীৰ বিৰুদ্ধে। অভিযোগ পোৱা মাত্ৰেই ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব আৰক্ষী আৰু পৰিবহণ বিভাগে। কেব চালকে সুৰাপান কৰি আহিলেও আৰোহীয়ে অনলাইন যোগে দিব পাৰিব অভিযোগ। উল্লেখ্য যে 31 ডিচেম্বৰ নিশা হোৱা পথ দুৰ্ঘটনা কম কৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰিবহণ বিভাগক নিৰ্দেশনা দিয়াৰ পিছতেই বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰে বিভাগটোৱে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে বাংলাদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা, শিশুসহ 4জন নিহত। বাংলাদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। শিশুসহ 4জন নিহত। নাৰায়ণগঞ্জত শিশুসহ 4জন নিহত, আহত 12জন। এখন বাছ ৰেল লাইন পাৰ হ'বলৈ চেষ্টা কৰাৰ সময়তে এই দুৰ্ঘটনা সংঘটিত হয়। ৰেল লাইনত বাছখন আবদ্ধ হৈ পৰে। ৰেল লাইনত আবদ্ধ হৈ পৰা বাছত প্ৰচণ্ড খুন্দা মাৰিছে ৰেলখনে আৰু ঘটনাস্থলীতে থিতাতে নিহত হয় 2জন ব্যক্তি। হস্পিটেলত চিকিৎসাধীন অৱস্থাত 8 জনৰ মৃত্যু। 7 নম্বৰ খবৰটি হৈছে বেদখলমুক্ত হ'ব সত্ৰৰ ভূমি। বেদখলকৃত ভূমি পৰিদৰ্শন কৰিলে সত্ৰ আয়োগ অসমৰ দলে।
অসমৰ সত্ৰ সমূহৰ ভূমি বেদখল সম্পৰ্কীয় বিষয় চোৱাচিতাৰ বাবে চৰকাৰে গঠন কৰি দিয়া সত্ৰ আয়োগ অসমৰ তিনিজনীয়া দলে দেওবাৰৰ পৰা সত্ৰ নগৰী বৰপেটাত বাহৰ পাতি আছে। কালি বৰপেটা আৰু পাটবাউসী সত্ৰৰ বেদখলকৃত ভূমি সম্পৰ্কে আলোচনা কৰাৰ পিছত সন্ধিয়া বৰপেটা জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত বৰপেটাৰ সত্ৰসমূহৰ সত্ৰাধিকাৰ আৰু বিষয়াসকলৰ সৈতে আয়োগৰ দলটিয়ে আলোচনাত মিলিত হয়। আজি আয়োগৰ অধ্যক্ষ প্ৰদীপ হাজৰিকা আৰু সদস্য মৃণাল শইকীয়াই সুন্দৰী দিয়া সত্ৰলৈ গৈ সত্ৰৰ সত্ৰাধিকাৰ পৰিচালনা সমিতিৰ সদস্য আৰু ভকতসকলৰ সৈতে সত্ৰৰ ভূমি বেদখল সম্পৰ্কে আলোচনাত মিলিত হয়। ইয়াৰ পিছত আজি ৰাতিপুৱাই আয়োগৰ দলটোৱে সুন্দৰী দিয়া সত্ৰৰ ভূমি বৰীয়া বিল আৰু বৰীয়া পথাৰৰ বেদখলকৃতা ভূমি চৰজমিন তদন্ত কৰে। আয়োগৰ দলটোৱে বেদখলকাৰীসকলৰ সৈতেও কথা বতৰা পতাৰ পিছত বেদখল হৈ থকাটো নিশ্চিত হয়। আয়োগৰ দলটোৱে বেদখল মুক্ত কৰাৰ বাবে বেদখলকাৰীসকলক জাননী জাৰি কৰিবলৈ উপায়ুক্তক নিৰ্দেশনা দিয়ে। ইয়াৰ লগতে দৰ্শকসকল, আঠ নম্বৰ খবৰটি হৈছে দেশত অমিক্ৰনত আক্ৰান্তৰ সংখ্যা 578 বৃদ্ধি, ৰাজ্যসমূহলৈ কেন্দ্ৰৰ পুনৰ সতৰ্কবাণী, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। দেশ আৰু বিশ্বত দ্ৰুতগতিত বিয়পি পৰা কৰোণা সংক্ৰমণৰ ডেল্টা আৰু ওমাইক্ৰন ভেৰিয়েণ্টক লৈ এতিয়া যথেষ্ট চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও 23 ডিচেম্বৰত কোভিড-19 অমিক্ৰন ভেৰিয়েণ্টৰ সংক্ৰমণ ৰোধৰ প্ৰস্তুতিৰ কথা উল্লেখ কৰিছিল আৰু এক প্ৰকাৰৰ সতৰ্কতা আৰু সাৱধানতা অৱলম্বন কৰিবলৈও নিৰ্দেশনা আছিল। এতিয়া এই সন্দৰ্ভত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্য সচিবলৈ দ্বিতীয়খন পত্ৰ লিখিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী সচ বিজয় ভাল্লাই ৰাজ্যসমূহৰ মুখ্য সচিবসকললৈ লিখা এখন পত্ৰত তেওঁ সকলোকে অমিক্ৰন ভেৰিয়েণ্টক লৈ সম্পূৰ্ণ সতৰ্ক হ'বলৈ নিৰ্দেশনা দিছে। তেওঁ ৰাজ্যসমূহক অমিক্ৰন ভেৰিয়েণ্টৰ বিৰুদ্ধে যুঁজিবলৈ স্বাস্থ্যসেৱাসমূহ শক্তিশালী কৰাৰ পদ্ধতিত দ্ৰুতগতিত কাম কৰিবলৈ নিৰ্দেশনা দিছে। লগতে অক্সিজেন যোগান প্ৰকল্প আৰু সেইবোৰৰ স্থাপন আৰু কাৰ্যক্ষমতা সম্পূৰ্ণৰূপে সুনিশ্চিত কৰিবলৈ নিৰ্দেশনা দিছে। লগতে সকলো জৰুৰী ঔষধৰ বাফাৰ ষ্টক ক্ৰমত ৰাখিবলৈও নিৰ্দেশনা দিছে। ভাৰতত এই পৰ্যন্ত 568 গৰাকী লোক অমিক্ৰন আক্ৰান্ত হৈছে। দিল্লীত সৰ্বাধিক 142 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে মহাৰাষ্ট্ৰত আক্ৰান্ত হৈছে 141 গৰাকী। দৈনিক অমিক্ৰনত আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ লগে লগে দেশত কৰোণাৰ তৃতীয় লহৰ আশংকা ঘনীভূত হৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দী, বন্দে মাতৰম।